কিন্তু মাইনাটোক দেখিম, তোমাৰ বয়সো বেছি হোৱা নাই, তোমাৰ 13-14 মান হৈছে চাগে হাইছ ন? খুৰী কান্দিছে, খুৰী কান্দি একদম চকুৰ পানী ওলাই গৈছে, খুৰী একদম কান্দিব নালাগে, খুৰী একদম নাকান্দিব। আৰু স্পেচিয়েলি বহুত বেছি ধন্যবাদ ডিম্পু ভাই, বহুত বেছি ধন্যবাদ চেলুত। মই যদি আজি মিছি আৰু হয় অসমৰ 100% মানুহক এটা সময়ত স্বাগতম টু মৃদু ব্লগছ। আৰু আজি আমি যাই আছো মানে এঠাইত, আৰু মোৰ লগত আছে মোৰ বন্ধু অভিজিত, আৰু আমি দুটাই যাব ওলাইছো আজি এঠাইত। মানে সেই ঠাইখিনি বহুতেই বেছি স্পেচিয়েল হয়, আৰু মানে কিহৰ কাৰণে স্পেচিয়েল মই সকলোখিনি আপোনালোকক জনাই আছোঁ। আপোনালোকে চাগে যোৱাকালি আমাৰ ডিম্পু বৰুৱাই দিয়া এটা ভিডিঅ' চাইছিলে, আৰু মানে ভিডিঅ'টো ইমান ধুনীয়া ভিডিঅ', মানে কি বুলি ক'ম আৰু, মানে বহুতেই বেছি মানে মানে কি ক'ম, মানে অন্তৰ চুই যোৱা ভিডিঅ' বুলিয়ে ক'ব লাগিব। আৰু সেই ভিডিঅ'টো চোৱাৰ পিছত ময়ো থাকিব নোৱাৰি একচুৱেলি আজি সেই ঠাইখিনিলৈ যাবলৈ ওলাইছোঁ। আৰু আপোনালোকে নিশ্চয় গমেই পাইছে, নক'লেও হ'ব, তথাপিতো মই কৈ দিছোঁ, বালিলেচা ঠাইখিনিৰ নাম বালিলেচা। আৰু এনেকুৱা এটা পৰিয়াল আছে সেই ঠাইখিনিত, যি পৰিয়ালটোৱে নেকি আজি দিনত থাকি কিনো আধুনিক বৰ্তমান আধুনিক যুগত থাকি কিনো মানে এনেকুৱা এটা মানে মানে দুৰ্দশাত ভুগি আছে, মানে একো মানে ব্যৱহাৰ নকৰে, লাইন হওক বা যিকোনো বস্তু পুৰা একদম মানে একোৱেই নালাগে, চৰকাৰী সা সুবিধা একো নলয়, অমুক তমুক মানে বিভিন্ন ধৰণৰ বহুত কথাই আছে। তো গতিকে আপোনালোকে গমেই পাইছে, তো যাই লওঁ তালৈকে, আৰু মানে সিহঁতে জানামতে আৰু সহায় একো সহায় নলয়, তো গতিকে আমিতো দিব মানে চেষ্টা কৰিম, তথাপিতো নল'বই চাগে। তো যি নহওক সিহঁতৰ এখন দোকান আছে, সৰু দোকান, তো তাৰ পৰা মানে কিবা কিবি ক্ৰয় কৰিম, আমি মানে কিনি আনিম, সেই হিচাপতে আমি তাহাঁতক সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু প্ৰথমতে মানে খুৰীজনী আৰু ছোৱালীজনী বহুতেই বেছি বেয়া লাগিছিল কালি ভিডিঅ'টো চাই কিনে, মানে কি কৰিব উপায় নাই, দেউতাকজনে ইমান বেছি চেলেঞ্জ ৰাখিছে মনত। তো যি নহওক না কি ভাই, এতিয়া বেছি আমি দেৰি নকৰোঁ, এতিয়া যাই থাকোঁ তালৈকে, আৰু গোটেই এ টু জেড গোটেইখিনি দেখাই আছোঁ আপোনালোকক। খালি ভিডিঅ'টো একদম প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব গাইজ। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সকলোৱে ছাবস্ক্ৰাইব কৰক আৰু মৃদু পৱন ব্লগছৰ ফেমিলিত জইন হৈ যাওক গাইজ। তো এতিয়া ব্লগ যাই আছোঁ, এইফালে লৈ ল'লোঁ হেলমেট, আৰু আমাৰ ভাই দিলে গাড়ী ষ্টাৰ্ট, এতিয়া উঠি লওঁ, বেছি দেৰি নকৰোঁ। আৰু আপোনালোকে জানে মানে বাইকত মানে জাৰ্ণি কৰিলে সদায় হেলমেটটো লাগে, একদম ছেফটিৰ ফালৰ পৰাই হওক বা যিকোনো ফালৰ পৰাই হওক, হেলমেটটো মাস্ট বি, এইটো পেহিব একদম। তো এতিয়া বোলক যাই আছোঁ আৰু, ফাইনেলি আমি মোটামুটি ধৰক পাগলা দিয়া যিটো দলং আছিল সেইখন দলঙৰ মানে কিবাটো পাৰ হৈ মাথৰিৰ ওপৰে ওপৰে আহি আছোঁ। তো আৰু গাইজ আহি কিনে মানে আমি মানে দলংখন আহি কিনে যিটো ৰাস্তাৰে সোমাই আহিছিলোঁ, বেছি সোমাব নালাগে, একদম পাৰ হৈ গৈছিলোঁ ডাইৰেক্ট। তো দোকানখন ইয়াতে দেখাই পালোঁ আমি, খুৰীজনীও আছে ইয়াতে, তো ভণ্টিজনীও আছে, আৰু খুৰী ভাবিছে চাগে কি বা কোন আহিল, যাই আছোঁ প্ৰথমতে খুৰীৰ ওচৰলৈকে। আৰু এইফালে আছে খুৰী, খুৰী নমস্কাৰ, তো খুৰীক নমস্কাৰ জনালোঁ, আৰু মাইনাই বহি আছে ইয়াতে চাওক। আৰু আমি পাৰ হৈ গৈছিলোঁ মানে মানে ইমান যে ওচৰতে আমিও ভবা নাই, তো মানে চাওক না ইয়াতে। আৰু চাওক খুৰী আমি কিয় আহিছোঁ, আপোনালোকে চাগে গমেই পাইছে, কালি ডিম্পু বৰুৱাই আহিছিলে আপোনালোকৰ তাতে, তো ডিম্পু বৰুৱা আহিছিল কালি, আৰু চাওক না ছ'চিয়েল মিডিয়াৰ পাৱাৰ চাওক না, আজি আমি আহি গ'লোঁ, আৰু হয়তো কোনোবা নিশ্চয় আহিব এনেকুৱাকৈ। তো খুৰীক অলপমান মই মিঠাই দিলোঁ, খুৰী মানে ভয়ে খাইছে, ল'ব খোজা নাছিল, আপোনালোকে গমেই পাইছে ভিডিঅ'ত, ডিম্পুৰ ভিডিঅ'ত দেখা পাইছে, একো নলয় খুৰাই, একো নলয়, ন' ডনেশ্যন মানে কোনো ধৰণৰ কিবা নলয়, চৰকাৰী বস্তুটো নলয়ে। কিন্তু আমি যিহেতুকে অতিথি, ধৰকচোন আমি যেনেকৈ খুৰী হাতে তাতে আহিছোঁ, খুৰী নিশ্চয় চাহ পানী কিবা ব্যৱস্থা কৰিব, পানী এগিলাচ হ'লেও আমি খাম, কিন্তু ঠিক তেনেকৈ ময়ো খুৰী ধৰক ল'ৰা নিচিনাকৈ মই জাষ্ট অলপ কিবা এটা মিঠাই লৈ আহিছোঁ মোৰ নিজৰ ঘৰৰ পৰা, তো গতিকে এইটো খুৰী না বুলি নকয় বাৰু, এইটো ল'লে, কিন্তু চৰকাৰী সাহায্য একদমেই নলয়। মই কালি ভিডিঅ'টো চাই বহুত বেছি গম পালোঁ, মানে কি ক'ম আৰু, আমিতো আমাৰ ক'ব ভাষা নাই, এইটো খুৰাৰ অন্তৰে জানে খুৰাই কিয় নলয় কি, এইটো আমি কৈ লাভ নাই, খুৰাই জানে, এইটো নিশ্চয় বহুত ইয়াত মানে ঘটনা জড়িত হৈ আছে। আৰু এইফালে খুৰা আছে, খুৰা যাব পাৰিমনে, ইচ্ছে মাতিছে ৰ'ব, তোৰ কিবা কাম কৰি আছে চাগে খুৰাই, খুৰা কি কৰি আছে খুৰা, হয় হয়, তো খুৰাই ফালি আছে খৰি, আৰু চাওক গাইজ মানে কি ক'ম, মানে কি ক'ম, এইটো হৈছে খুৰাহঁতৰ ঘৰ, আৰু মাই গড মানে ভাষা নাই ক'ব কাৰণে। তো মানে প্ৰথমতে খুৰা মানে চিনাকি দিলিছোঁ, খুৰা নমস্কাৰ, মোৰ নাম পৱন মেধি, মই তামুলপুৰৰ পৰা আহিছোঁ, মই কোনো নিউজ চেনেলৰ পৰা অহা নাই, কোনো চৰকাৰী মানুহ নহয়, আপুনি চাগে গমেই পাইছে যোৱাকালি ডিম্পু আহিছিলে, এইটো হৈছে আমাৰ ছ'চিয়েল মিডিয়া বুলি কয়, আমি জাষ্ট ইউটিউব কৰোঁ আৰু এনেকুৱাকৈ। কিন্তু আপোনালোকৰ যিটো ঘটনাটো কালি গম পালোঁ ডিম্পুৰ কিবা চাই কিনে, আমি থাকিব পৰা নাই, বহুত বেছি বেয়া লাগি আছে, এনেই এবাৰ খবৰ ল'ব আহিছোঁ, জাষ্ট চাব আহিছোঁ হয়নে মানুহঘৰ সঁচাকৈ এনেকুৱা আছেনে, জাষ্ট সেইটো চাব আহিছোঁ। আৰু আপোনাক লগ পাই বহুতেই বেছি ভাল লাগিল, প্ৰথমতে এটা সেৱা কৰিলিছোঁ খুৰাক, বহুত বেছি ভাল লাগিছে। আৰু যিটো ঘটনাটো গম পালোঁ খুৰাই মানে এই তাহানিৰ দিনতেই বুলি ক'ব লাগিব, তেতিয়াই ফাৰ্ষ্ট ডিভিজন মেট্ৰিক পাছ কৰিছিল, আৰু ইংৰাজীত কি লৈছিল আপুনি, এইটো মেজৰ লৈছিল, মেজৰ লৈ মানে পাছ কৰা, আৰু তেতিয়া দিনতে চাকৰি নাপায় খুৰাই। খুৰা আপুনি কৈ দিয়ক না কি কাৰণত হ'লনো এইটো ঘটনা, কি মানে আপোনাৰ দুখ কিনো, এই যে ঠিকা ভিত্তিক শিক্ষকবিলাক ল'লা, হয়
তাৰমানে এই গাঁওবঞ্চাটোৰ পাই এই পায়খানা দিছিল পায়খানা দিওঁতে আমাক এই পায়খানা প্লেট এখন দিছিল ধৰি দিবাচোন পায়খানা প্লেট এখন দিছিল আৰু এই মণ্ডলে চাৰ্ভে কৰি হুটিয়াই বান্ধিলে এই দুটা মোৰ জীৱনৰ চৰকাৰী বস্তু তাৰমানে আপুনি দুখ দিব নে ইয়াৰ কাৰণে আমাৰ যিটো নেকি প্ৰচেছ আছে মই যি একো পোৱা নাই এইটোৰ কাৰণে মই চৰকাৰক দুখ দিম নেকি এইটো কথা এইটো কথা মানে এতিয়া এটা কথা আছে তাৰমানে মই এটা চিন্তা কৰিছো তাৰমানে ধৰক আমাৰ অসমত যিমান মানুহ আছে এই মানুহবিলাকক এক সময়ত সকলো মানুহ সন্তুষ্ট কৰা গোটেই হয় নহয় মই যদি মিনিষ্টাৰ হওঁ অসমৰ এশ শতাংশ মানুহক এটা সময়ত সন্তুষ্ট কৰিব নোৱাৰিম গতিকে মই এতিয়া চৰকাৰক আৰু গোটেই সেনেকে পোনে পোনে দুখ দিব নাযাওঁ এতিয়া আমাৰ নিজৰো কিছুমান দোষ আছে কিছুমান ব্যৱস্থাৰো ভুল আছে গতিকে এইগিলা চৰকাৰ ৰাইজ ব্যক্তি সকলে লগ লাগি কি কৰিলে ভাল হয় তাৰ চিন্তা আমি কৰিব লাগিব গাইজ কি কম খুৰাৰ মুখেৰে গোটেইখিনি কথা শুনিলেই মানুহটো কিন্তু সঁচাকৈ বহুত মানিব লাগিব যিখিনি কথা কৈছে একদম 100% ৰাইট আৰু প্ৰত্যেকটো কথাতে আপোনাৰ মানে সত্যতা জড়িত হৈ আছে নুই কৰিব নোৱাৰি লগতে যদি আপোনাৰ অনুমতি হয় তেতিয়া আপোনাৰ ঘৰটো এবাৰ নিশ্চয় দেখাই দিব পাৰি তো গাইজ খুৰাই অনুমতি দি দিলে তো মই দেখাই দি আছোঁ এবাৰ চাওক না তো কি কম গাইজ এইফালে চাওক মই কি কম মোৰ ভাষা নাই ক'ব কাৰণে মানে নিজে মোৰ চাওক মোৰ এই হাতৰ নোমকেইডাল চাওক মোৰ নোমকেইডালেই প্ৰমাণ দিব মোৰ মানে একদম থিয় মানে কি বুলি কয় নোমটো থিয় হৈ গৈছে মানে ক্ষয়ৰণ জাগি উঠিছে আৰু মানে চাওক এইটো হৈছে গোহালি এতিয়া গৰু ৰাখিছে আৰু এইফালে চাওক এইটো হৈছে আপোনাৰ খুৰী ইয়াতে থাকে ইয়াতে থাকে আৰু খুৰীৰ এইটো হৈছে পাকঘৰ আৰু চাওক ইয়াতে গৰুকেইটাও বান্ধিছে গোহালি বুলি ক'ব লাগিব আৰু ইয়াতে খুৰী ইয়াতে থাকে আৰু মইতো গমেই পাইছোঁ যোৱাকালি চিলাই মেচিন এইটো হৈছে মাইনাৰ চিলাই মেচিনটো ইয়াতে মাইনাই কাপোৰ কানি চিলাই কৰি তাই নিজেই পিন্ধে তাইৰ কোনো ধৰণৰ মানে আধুনিক ড্ৰেছ পাতি তাই পিন্ধা দেখা নাই কিন্তু আমি যোৱাকালি যিটো ভিডিঅ' চালোঁ আৰু যিখিনি খুৰী কথাখিনি ক'লে গম পালোঁ আৰু এইখন হৈছে খুৰাৰ বিচনা সেইখন যে দেখিছে তাতে খুৰাই থাকে আৰু আপোনাৰ যোৱাকালি মই ভিডিঅ'টোত গমেই পাইছোঁ খুৰাৰ বিচনাখন বোলে ভাঙি গৈছিল তো খুৰাই বৰ্তমান মাটিতে থাকে এনেকৈ থাকে চাওক কি দুখ লগা পৰিৱেশ গাইছে এতিয়া কি ক'ম আমি মানে ক'ব ভাষা নাই এনেকৈ ইয়াতে খৰি ৰাখিছে ইয়াতে সৰু সুৰা দুই এটা ট্ৰাং আছে তাকো মানে বহুত পুৰণি আৰু এইটো VIP মানে এইবিলাক আগৰ দিনৰে মানে ক'ব লাগিব আৰু একদম মানে একো নাই গাইছে একো নাই মানে একদম মানে কি ক'ম মানে একদম মানে ভাষা নাই ক'ব কাৰণে কি ক'ম চাওক এইবিলাক এনেকৈ আল্লাই থৈ দিছে কৰচ মানে এইফালে গৰু এইফালে বিচনা আৰু লগতে কাপোৰ এখন চাইকেল আৰু মানে আপোনাৰ মানে এইবিলাক চাওকচোন এইটো টিং বৰষুণ দিলে চাগে পানী আশ্ৰেণী পৰি যায় ইফালে পূৰা পানী পৰে এইটো গেৰাণ্টি আছে পূৰা এইফালে পূৰা পানী পৰি যায় আৰু আপোনাৰ এটা স্পেচিয়েলি কথা এটা কওঁ আপোনালোকক চাওকচোন এইফালে এইটো এইটো ছাতি আৰু কেৰাচিনৰ ছাতিও ব্যৱহাৰ নকৰে কেৰাচিনৰ ছাতিটো ব্যৱহাৰ নকৰাৰ কাৰণটো হৈছে খুৰী কি কাৰণত কেৰাচিন ছাতি ব্যৱহাৰ নকৰে আপোনালোকে একদম মাইনাই টচেদি মানে টচটোও মানে আলাই লয় ইয়াতে এইখিনি জেগাত টচটো আলাই লয় ইয়াতে টচ আছে গাইছ এই টচটো খুৰি এইটো টচটো এনেকৈ আলাই লয় খুৰি এনেকৈ দেখাই দিছে ইয়াতে আলাই লৈ কিনে ইয়াতে কাপোৰ চিলাই কৰে এইখিনিত কি ক'ম মানে মই মানে হতভম্ব হৈ গৈছোঁ মানে এনেকুৱাও মানে আজিৰ দিনতো এনেকুৱাকৈ থাকিব পাৰেনে কিন্তু মানিছোঁ কিন্তু অ' মাই গড কি পৰিৱেশ কেনেকুৱা মানুহ বাপৰে বাপ এতিয়াও মানে এনেকুৱাকৈ আমি হ'লেতো মৰি গ'লোঁ হয় আচৰিত খুৰাক কিন্তু মানিছোঁ চেলুট দিছোঁ খুৰা একদম মোৰ ফালৰ পৰা এনেকুৱা মানে আজিৰ দিনত আগতে আমি সাধু হঠাৎ শুনিছিলোঁ মানুহবিলাকে এনেকুৱা শপত লয় কিছুমান যে নাভাঙো নাভাঙোৱে আৰু মৰি যাব তথাপিতো এনেকুৱা নকৰে কিন্তু আজিৰ দিনত আধুনিক দিনতো এনেকুৱা যে মানুহ থাকিব পাৰে মানে মই বিশ্বাস কৰিব পৰা নাই আৰু এইফালে চাওক মই গোটেই একদম আপোনালোক গোটেই দেখাই দিছোঁ মানে পৰিৱেশটো গোটেই দেখাই দিছোঁ আৰু এইফালে মানে দমকল এইটো ইয়াতে মানে আৰু কিন্তু মানে ধুনীয়া কিন্তু এটা বস্তু ক'ব লাগিব সঁচাই খুৰাই যিটো কথা ক'লে মোক আধুনিকৰ পৰা মানে এনেই মানে কিবা কৰি থকা নাই চাওক কি ধুনীয়া ধুনীয়া এইফালে লাও চাও ধুনীয়া নিজেই খেতি কৰিছে খুৰাই আৰু এইফালে কঁঠাল পৰ্যন্তও আছে পূৰা কঁঠাল চঠাল নিজেই খেতি কৰি আছে নিজেই খাই আছে বেলেগৰ ওপৰত মানে নিৰ্ভৰ নকৰে খুৰাই মানে
খুড়া এইবিলাক আপুনি নিজেই করেছে ন এইবিলাক কি মানিছো সুন্দর বড়িয়া লাগিছে একদম কি সুন্দর রঙা আর মানে কি কম কঠাল হোক আর যিখিনি নাকি ন্যাচারেলি বস্তু একদম মজা লাগিছে হ্যাঁ আগফালেও আছে কঠাল আগফালেও আছে কঠাল মানে কি কম মানে এটা কথা যদি আপনাদের যদি একদম প্রকৃতির বস্তুখিন সচাই ভাল পায় যদি আপনাদের যদি আমার যদি নাকি সহা জীবনত থাকি থাকি যদি বিরক্তি লাগিছে এই পরিবেশটা কিন্তু আপনাদের নুই করব নয় ইমানে মজা লাগিব কিন্তু একচুয়ালি আমি এইটো কথাও নক যে ইমানও কিন্তু বেক হয়ে থাকবে নালে হয় খুড়াই থাকিব পারিছে কিন্তু ছালীজনী বা খুড়িজনীক চাইও অল্প মোট বহুতে বেয়া লাগিছে কিন্তু খুড়া যদি জেদ এই খুড়াইও নেরে মানে বহুতে বেশি বেয়া লাগিছে ঘরের একদম কন্ডিশনটা নাই গাইছ কিন্তু এইখিনিও লাগে আমার সচা কথা প্রকৃতি বস্তুখিনি লাগে কিন্তু আধুনিক যুগত যে বস্তু কিছু এনেকা বস্তু ধরকচন দরকার আছে আমার যে সাইকেল এখন লাগে বা ধরকচন লাইনটো লাগে কিন্তু খুড়া একদম নলয়ে বলে একদম খুড়া আর একটা কথা আপনার খুঁজিম সরকারে বারো নিদিয়ে নাই যদি আপনার যদি নিজে ইনকাম করে ভবিষ্যতে ধরক আপনার মানুষ দিন কব নি কেতিয়া কি যায় আপনি ধরক নিজে ইনকাম করে কিবা একটা পয়সা পাইছে আপনি নিজে লব পারে লবনে মানে প্রথম মৌলিক প্রয়োজন খানি পূরণ হব লাগবে হয় হয় এটা তারমানে ইলেকট্রিসিটি তো নলেও হয় আমি খুব বেশি এটা আকো অসুবিধা হয় না নাই হয় হয় আমার এই টিভি টিভি নাই বা মোবাইল নাই চার্জ করে লাগা হানে আকো বিহে নাই পুরার মতে কব গলে তো লাইনের দরকারই নাই হয় মেন দরকার না পোহরত বাইরে হয় দুপরিয়া এখানি সময় কাম চলি যায় পোহরে দিয়ে বাকি রাতের সময় অল্প সময় আমার পোহর লাগে কিন্তু খুড়ার হিসাবত দরকার নাই যেহেতুকে মানে নহলেও হয় আর এনেকুৱা আৰু ফ্লাইটটো আছে চলি যায় হয় হয় কারণ সেইবিলাক রাখা মানে আর খরচ আর খুড়া আপনার এটা কথা সুধি মই আপনার যেটো নাকি রূপ আপনার যেটো দেখা পাইছে আপনার কিন্তু বয়সও বেশি কিন্তু হওয়া নাই যেন লাগিছে 50 বছর হওয়া নাই তে 50 বছর হওয়া নাই কিন্তু মানুষজনক দেখার এনেকুৱা লাগিছে যেন 70 বছরিয়া মানুষ এজন হের যেন লাগিছে আমার দেউতাতকেও সরু হব কিন্তু আমার দেউতাতকে বয়সিয়াল যেন লাগা হয়ে গেছে মানে চুলি দাড়ি আপনি চুলি দাড়ি খিনির কিবা রাখিছে নাকি প্রতিজ্ঞা রাখিছে নাকি প্রতিজ্ঞা নাই চুলি দাড়ি পছন্দ এটা আপনার নিজের পছন্দ আনন্দ মনে আছে আপনি কিন্তু খুদা কারণে বেয়া নাপাব খুড়া মই আপনার লড়া হিসাবত খুঁজিছো আর বেয়া নাপাব ঠিক আছে উচ্চ শিক্ষিত মানুষ কিন্তু গাইছ আপনার দাড়ি চুলি দেখা পাই কিনে নাভাবিব যে এনেকুৱা মানুষ উচ্চ শিক্ষিত কিমান চনত আপুনি মেট্রিক পাস কৰিছিল মই 89 চনত পুৰণ কৰছত মেট্রিক দিছিলো হ 89 চনতে তাকো ফার্স্ট ডিভিজনত ফার্স্ট ডিভিজন বা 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 সেলুত খুড়া আপোনাক সেলুত আকৌ এবাৰ মই ভৰিছো প্ৰণাম কৰিছো খুড়া বহুত মানে কি কম তেতিয়া দিন আমি শুনিছিলো আন্ডাৰ মেট্রিক বুলি কলে কিছু মানে বা আন্ডাৰ মেট্রিক পাস এনেকুৱা এটা দিনো আছিল আন্ডাৰ মেট্রিকতে আমি ইমান ভাবি লৈছিলো কিন্তু খুড়াই সেই তেতিয়া দিনতে মেট্রিক পাস কৰা আৰু অলপ চাও আপোনাৰ দোকানখনো চাও অলপ আফালো কথা হয় হয় দেখাই আছো খুড়াৰ লগত কথা পাতি বহুতে বেছি ভাল লাগিল আৰু গাইছ এটা কথা আপনার ক আমি জেনারেলি এনে ব্লগ বনালে কিন্তু আমি জাস্ট 10 মিনিট 8 মিনিট বা 12 মিনিট শেষ করব পারো কিন্তু আজির এনেকা আজির একচুয়ালি ব্লগ মানে ব্লগও নয় একচুয়ালি মোটিভেশনাল বলেও কব লাগিব একচুয়ালি আজির ভিডিওটি অল্প দীঘলীয় হব পারে আপনাদের প্লিজ স্কিপ নকরিব ভিডিওটি ধৈর্য সহকারে চাই থাকিব মানে ইমান ধুনিয়া কাহিনী ইমান মানে দুঃখ লগা একটা ঘটনা তো মানে ভিডিওটি যে অল্প দেরি হব এই স্বাভাবিক আপনাদের একদম স্কিপ নকরাকে ভিডিওটি শেষলেকে চাই থাকিব আর এফালে আমি আইকিটে কিন্তু হেলমেট দুটা ইয়াতে থই লৈছো আর এফালে সক এটা রঙালাও আর এফালে সরপাটর কিবা কিবি ব্যবস্থাখিনি করে থা আছে আর লগতে এফালে মাইনাটুক মই কিছুমান কথা কইছি মাইনা তুমি কবা তুমি কোন ক্লাসে কি পড়িছিলা চতুর্থ কিন্তু মাইনাটুক দেখিম তোমার বয়সও বেশি হওয়া নাই তোমার 13-14 মান হয়েছে সাগে হাইস ন কিমান 20 বছর হয়েছে তো মাইনার 20 বছর হয়েছে কিন্তু দেখাত 20 বছর হওয়া যেন নালাগে তো যি নহোক তো মাইনার তোমার পড়িব তো ইচ্ছা আসলে সাগে তুমি যাকালি গম পোয়াত আমি ডিম্পুক যেখানি কথা কইছিলা তোমার পড়িব ইচ্ছা আসিল বাহিরত যাবা ইচ্ছা আছে ভবিষ্যতে যদি তুমি কোনোবাই যদি ধরছেন এনেকা আলহী বা কুটুম কোনোবাই যদি তোমাক বাহিরত নিব খুঁজে তে তুমি নিশ্চয় ফুরিব যাবা দেউতাই তো বাধা নিদিয়ে তোমাক পিছত হ্যাঁ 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 ভবিষ্যতে তো ভবিষ্যতে যাব দিলে মাইনা যাব মাইনার মুখখন দেখি কিনে কিন্তু এটা বস্তু আমি গম পাইছো যে মাইনার মানে বাহিরা দুনিয়াখন চোৱাৰ মাইনার ইচ্ছা বহুতেই আছে কিন্তু দেউতাই যেহেতুকে গোটেইখিনি মানে পারমিশন নিদিয়ে তো মাইনায় মানে বাধ্য হৈ আছে এতিয়া তো যি নহওক প্রথমতে আপনাদের মই দেখাই দিছো এইখনে দোকানখন চাওক না মানে একদম এখন সাধারণ দোকান আর ইয়াতে কি লিখা আছে ইয়াত নারিকলর লাড়ু চিরা পিঠা এনেকুৱা বস্তুবিলাক পায় আর তোমালোকৰ দোকানত শিখর দিখন নাপায় চাগে সিগারেট সিগারেটও নাপায় অকল তামোল বিক্রি করে আর সব এইবিলাক তোমালোকে ঘরতে বনোৱা ন নারিকলের লাড়ু আছে আর এই নারিকল আর গুড়ের লাড়ু এই নারিকলের চিরা এই অকল নারিকলের লাড়ু আর এই নিমকি এই নারিকলের সিংরা ও মাই গড হ্যাঁ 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 এই ঘরতে ভাজিছে ভূত আর গামোচাবিলাক
কিনি আনিছা আৰু আৰু ঝাৰু বিলাক তো তুমিয়ে বনাইছা চাগে এইবিলাক ঝাৰু বিলাক ঝাৰু বনাইছে ইফালে সব বিছনি আছে আজি তো তোমাৰ বিছনি এখন আমি লৈ যাম গোটেই লাৰু চাৰু লৈ যাম আজি পুৰা একদম তো খুৰা যিটো কি মানে আমি যিটো ভিডিঅ' চাই কিনে গম পালোঁ খুৰা একো এটা নলয় যোৱাকালি ডিম্পু এখন চাইকেলৰ কথা কৈছিল মাইনাটো কিন্তু চাইকেলটো দূৰৰ কথা একো এক টকা এটা নলয় চেপাটোৰ দামটো আমি চালোঁ 350 কিমান দিব 800 টকা 900 টকা এনেকুৱা দাম চলে বাহিৰত কিন্তু সেইটো এক টকা এটা বেছি নলয় কি কম আৰু আমি তো গতিকে যোৱাকালি ডিম্পুৰ ভিডিঅ'টো চাই গম পালোঁ চেপা এটা ডিম্পুই কিনিছিলে খুৰাই কৈছিলে 350 ডিম্পুই কৈছিলে যে সেই দামটো যদি নলবাৰীত লোৱা হয় সেই চেপাটো তেতিয়াহ'লে 800-900 এইটো কথা ৰাইট ন বন্ধু এইটো মোৰ লগত অভিজিত আছে আৰু অভিজিতকো মই খুজিছোঁ আমাৰ তামুলপুৰতো মই তামুলপুৰৰ পৰাই গমেই পায় আপোনালোকে তামুলপুৰতো যদি সেই চেপাটো যদি কিনিব যাওঁ 800-900 টকা এইটো ল'বই কিন্তু ইয়াতে 350 টকা মানে কি আচৰিত আৰু চাব না বিচনী এখনৰ দাম বোলে 25 টকা 25 টকাত বিচনী আজিৰ দিনত পায় নেকি মই বুজি পোৱা নাই খুৰী ইয়াতে বস্তুবিলাকৰ দাম নাজানে না নিজেই বোৱাৰ কাৰণে একো মানে কিবা কি কিনিব মানে নিজেই বোৱাৰ কাৰণে ইমান কমত দি আছে মই আচৰিত হৈছোঁ তাকো হাতে বোৱা নিজে আৰু এই লাৰুটো যে লাৰুটো মাইনা কিমান কৈছিলা 2.5 টকা কৈছিল নেকি তাত এটা লাৰুত 2.5 টকা 4টা 10 টকাত 4টা লাৰু গাইছ আপোনালোকে কমেণ্টত জনাওকচোন পায় নেকি আজিৰ দিনত 4টা লাৰুত 10 টকাত যি নেকি এটা লাৰুৰ দাম 10 টকা হ'ব লাগিছিলে বিশেষকৈ মোৰ হিচাপত কাৰণ আজিলৈকে যি বস্তুৰ মূল্য বৃদ্ধি একজন নাৰিকল কিনিব লাগিলে 100 টকা গতিকে মোৰ হিচাপত মই অংক কৰি উলিয়াইছোঁ এটা লাৰুত কমচে কম 7-8 টকাটো হ'বই লাগিব কম হ'লেও আৰু আজি আমি তো গমেই পাইছোঁ যোৱাকালি যে একো এটাও নলয় কিন্তু আমি আজি কিবা কিবি ইয়াৰ পৰা কিনি লৈ যাম লাৰু চাৰু গোটেই শেষ কৰি দিম আজি কিনি নি গতিকে প্ৰথমতে খুৰী ইফালে চাহৰ ব্যৱস্থাও কৰিছে খুৰী চাহ হৈছে আমি এতিয়া একাপ কাপ চাহ খাম গাইছ মানে কি ক'ম অ মাই গড এইটো চাওক না ৰেডিঅ' চাওক এইটো এই ৰেডিঅ' এই বাজি বাজে নেকি এই চাওক গাইছ ৰেডিঅ' বাজিছে একদম ৰেডিঅ' মজা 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 গাইছ মজা আমি যে 1990 চনত আছিলোঁ তে এনেকুৱা যেন লাগিব ইয়াতে থাকিলে কিন্তু মানে সেইটো এইবুলি সেইটোও কথা নহয় খুৰী আপোনাৰ ইচ্ছা নাযায় নেকি যে আপুনি অলপ লাইনৰ তলত থাকিব ইচ্ছা নাযায় নেকি আপোনাৰ আধুনিক যুগত থাকিবতো ইচ্ছা যায় আপোনাকতো দেখাটোৱে আপুনি ধৰক মোৰ মা বুলিয়ে কৈছোঁ বাৰু আপুনি মোৰ মাৰ মাৰ সমানেই হ'ব বা মা বুলিয়ে কৈছোঁ আপোনাকো তো গতিকে আপোনাক ধৰকচোন আমি ইমান আধুনিক মানে আপোনালোকৰ আধুনিক যুগৰে মানুহ কিন্তু আপোনালোকে হয়তো সেইটো সুবিধা লোৱা নাই আপোনালোকৰ এটা মন আছে আপোনাৰতো খুব ইচ্ছা যায় আপুনি নিশ্চয় খুৰাৰ বাধ্যত বুলি নলয় বস্তুখিনি হয় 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 দিয়ক ভাল নালাগে এই চেহেৰাটোত এই মুখখনত এবাৰ চাওক গাইছ ইয়াতে কিন্তু বহুত দুখ লুকাই আছে বহুত দুখ অভিমান লুকাই আছে এই চেহেৰাটোত আমি গম পাওঁ কাৰণ আমাৰো মা আছে আমি মাৰ মুখত দেখি চালে গম পাওঁ কেতিয়াবা মানে কিছুমান দুখ লুকাই থাকিলে মাৰ মুখত সন্তান হিচাপে আমি গম পাওঁ তো ইয়াৰ এই মাগৰাকীৰো এনেকুৱা এটা কিছুমান দুখ আছে আমি চাই গম পাইছোঁ তো গাইছ কি ক'ম আমি মানে এতিয়া কি ক'ম ভাষা নাই আমিতো একো দিলে নলওঁ আপোনালোকেতো আমি দিলে কিবা ল'ব নেকি ল'ব নেদে গাইছ একদম খুৰাই ল'ব নেদে মানে মোৰতো আমাৰ ইমানো সমৰ্থ নাই যে আমি খুৰীটো একদম বিল্ডিং বান্ধি দিম কিন্তু আপোনালোকে গমে পায় ৰাইজে নক জোকাৰিলে নৈবই আমাৰ অসমীয়া দেখাৰ কথা আছে আৰু যোৱাকালি যিটো নেকি ডিম্পুই ভিডিঅ' বনাইছিল সেই ভিডিঅ'টো চাই কিনে যে আৰু মানুহ নাহিব এইটো অসম্ভৱ বহুত মানুহ আহিব আৰু খুৰীহঁতৰ ঘৰত মই এইটো গেৰাণ্টি দি ক'লোঁ আৰু আজিলৈকে আমি বোলে 2-3 জন অলৰেডি হ'লোৱে কিন্তু যদি মানে খুৰাই যদি এইখিনি যদি গ্ৰহণ কৰি লয় আমাৰো ভাল লাগি লয় আৰু খুৰীহঁতৰ মানে বহুত অভাৱ কিবা দূৰ হ'লে কিন্তু খুৰাই যিটো কথা ক'লে ইয়াত কোনো ধৰণৰ প্ৰশ্নই কৰিব নোৱাৰি মানে এনেকুৱা কথা কিছুমান কৈ থৈ দিছে তো যি নহওক আৰু অলপ কথা পাতিম প্ৰথমতে আমি অলপ অলপ চাহ খাই লওঁ ইয়াতে চাহো খুৰী দিছে আৰু মোৰ মন পচন্দৰ চাহ দিছে একদম লাল চাহ দিছে একদম সুন্দৰ একদম মজা লাগিব লাল চাহ একাপ খাই আৰু এইটো মাইনাই মাইনা খুৰী দুটাই মিলাই মিলি কিনে বনাইছে মাইনাই বনাইছে এই মাইনাজনীয়ে বনাইছে এইটো নাৰিকলৰ চিঙৰা গাইছ খাই চাওঁ ৰ'ব অহ বঢ়িয়া সুন্দৰ মিনু ধুনীয়া ধুনীয়া আহিছে একদম বঢ়িয়া লাগিছে দেই বঢ়িয়া মই লৈ যাম গাইছ আজি চিঙৰা লৈ যাম লাৰু লৈ যাম আৰু মোৰো দোকানত আছে দোকানত থৈ দিম পাব্লিকক খোৱা মই আজি চাব আপোনালোকে তো মই যিখিনি জেগাত আছোঁ বৰ্তমান এইখিনি মই এনে খুৰীহঁতৰ মাটি বুলি ভাবিছিলোঁ কিন্তু খুৰী কোৱা মতে এই যে মাটিখিনি আছে যে এই মাটিখিনিও বোলে খুৰীহঁতো নহয় খুৰী ইফালে আহকচোন অলপ আপুনি বেয়া যদি নাপায় আপোনালোকৰ ইয়াতে কিমান মাটি আছে মাত্ৰ আৰে কথা ৰাস্তাও বেলেগৰ আপোনালোকক মই চেলুট কৰিছোঁ নমস্কাৰ জনাইছোঁ বহুত বেছি ধন্যবাদ জনাইছোঁ এনেকৈ থাকিব পাৰিছে কিন্তু মোৰ মেইন কথাটো হৈছে কি মানে মোৰ
ধরো এনেকা প্রশ্ন এটা হবই দিয়কছুন মানে কেনে কই সম্ভব এনেকে বাপরে বাপ এনেকে মানু থাকিব পারে নে মই হেতু গানে কইছো মানে ইমান আছে আর মাইনা জনি ড্রেসলৈ ছক না গাইস মাইনা জনি সাধারণ আমার যেটু নাকি অসমিয়া গামুসা আছে তো তারে সোলা এটা বনাই কিনে তাই পিঁধি আছে মানে কি কম আর যেটু সময়ত নাকি বেলেগ লড়া ছোৱালীবিলাকে মানে এনেকুৱা ড্রেস পাতি পিঁধি কিনে ধুনিয়াকে ঘুরি ফুরে কিবা করে ফুরে তাই সেইখিন মানে তাই সেটু পুয়াই নাই তো তাই নিজে সিলাই করে নিজে কষ্ট করে বনায় বনার পিছত তাই সিলা মানে পিঁধিব পাই বলে কোয়া নিচিন হয়েছে তাই দোকানের পর এটা কাপড় কিনি আনে আনি নিজে সিলাই আর আগত অভাব হইছিল এটা মানে টকটো সিরি যায় এটা তাই সিলাই করে ফেলে বিন পালা গায় তোমার পড়িব ইচ্ছা আছিল না এটা পড়িব ইচ্ছা যায় না যায় এটা এটা নাই আর হয় হয় তো গাইস আপনাদের গমে পালে মাইনা অ্যাকচুয়ালি এটা তোমার পড়ার বয়সও নাই মাইনার কথা মই গম পালো মাইনার মই বয়সটো পনেরো বছর মান হওয়া বলে ভাবিছিল কিন্তু মাইনার বয়স বলে বিশ বছর হয়েছে যি নহোক অ্যাকচুয়ালি এটা পড়ার বয়স নাই কিন্তু মাইনায় ব্যবসায়িক হিসাবত স্বাবলম্বী স্বাবলম্বী হওয়া হওয়াটা বিচারে আর খুড়ি জানা মতে কোনো ধরনের আমি যদি কিবা এটা দিব খুঁজোতে এলি নলয়ে বলে তো কেন মানে কি কম সরকারিভাবেও যদি কিবা দিব খুঁজে খুড়াই বা লয় না নলয় আমি তাকেও নাজানো মাইনায় কেনেকে ব্যবসায়িক ভিত্তিত স্বাবলম্বী হব কেনেকে কি হব এইটো মই বুঝি পোৱা নাই মানে মই নাজানো কেনেকে হব খুঁজিছে স্বাবলম্বী যদি মানে একো এটা কিবাই নলয় সাহায্য নলয় কারো পৰা একো নলয় মানে এনে কর্ম করেছে ইয়াতে কর্ম করে স্বাবলম্বী হব করেছে হয় নিজের কর্ম স্বাবলম্বী হব কিন্তু যেটো রেটত বস্তুবিলাক বেচিছে মোৰ মানে মই ভাবি পোৱা নাই স্বাবলম্বী কেনেকে হব ইমান কম দামত বস্তুবিলাক এই চেপাটোর দামটো কিমান আছিল এইটো দুশ টকা এই সব খুড়ি কান্দিছে খুড়ি কান্দ একদম চকুর পানি ওলাই গেছে খুড়ি একদম কান্দিব নালাগে খুড়ি একদম নাকান্দিব খুড়ি কান্দিছে গাইছ একদম খুড়ি বহুত দুখ লগা কথা চকুর পানি ওলাই গেছে খুড়ি কান্দিছে মোর ইয়াতে আহি মোর নিজরে এটা বেয়া লাগি গেছে আর এই চেপাটো এইটো চেপা বোলে দুশ আড়াইশ টকা এইটো চেপা ইমান ডাঙর চেপা এটা মানে কি কম ভাষা নাই আর স্পেশিয়ালি বহুত বেশি ধন্যবাদ ডিম্পু ভাই বহুত বেশি ধন্যবাদ সেলুট এনেকুৱা এখন দুনিয়াত থাকা মানুহ কিছুমান তুমি তোমার ভিডিওর জৰিয়তে আমার আগত মানে প্রকাশ করে দিছা বহুত বেশি ধন্যবাদ ভাই সেইকাৰণে তোমাক সদায় সেলুট করো আর সদায় তোমার লগত আমি এনেকৈ সাপোর্ট দি থাকি যাম তোমার ভিডিওবিলাকত কন্টেন্টটো তোমার এটা আউটস্ট্যান্ডিং বুলি কৈছো বহুতে বেশি ভাল তোমার কন্টেন্টখিনি আর এনেকুৱা এটা দিনতে এনেকুৱা এটা জায়গাতে যে এনেকুৱা মানুহ কিছুমান আছে খুড়ি কান্দিলে মোৰ বহুতে বেশি বেয়া লাগি গল বহুত বেশি বেয়া লাগিছে চাহটা খালো আর মানে কি কম আর মনে মনে মই কিবা এটা দিব খুজিছিলো একদম মানে মাইনাটোক তাকো মানে নলয় একদম নলয় খুড়িটো মানে কোনো ধরনের মানে মান্তি নহয় নলয় এক টকা এটাও নলয় মানে এটা আমি কি হিসাবত সহায় করি আপনাদের কমেন্টত জনক মোর এটা পয়সা ধরছেন আমি ইমানও নহয় কিবা এটা পয়সা দিলেও পয়সা নলয় আমি কিবা এটা সরুকে সামথিং কিবা এটা দিম বলে ভাবিছিল তথাপিতো নলয় এটা গতিকে আমি এটা মানে এটা এটাই ডিসিশন আমার হাতত আছে আমি যেহেতুকে এনেকে এনেকে সহায় করলে নলয় তো গতিকে আমি কিবা কিনি নিম খুড়ি কিনি নিলে তো অক অসুবিধা নাই নাপায় কমসে কম হলেও পাঁচ টাকা এটা লব লাগে মোৰ হিসাবত তো খুড়ি পাঁচ টাকা নলয় আড়াই টাকাহে লাগিব বলে মানে এতিয়া আমার হাতত এটাই রাস্তা আছে আমি বস্তু যিখিনি পাৰো আমি কিনি লৈ যাম সেই তেনেকেই খুড়িহঁতক অলপমান সহায় করা সহায় কেনেকে হব এইটো সহায় একচুয়ালি নহয়ে জাস্ট আমি বস্তুটো কিনিছোঁ সহায় বুলি কবই নোৱাৰি খুড়িহঁতৰ মতে বোলে সেয়ে সহায় তাৰমানে কথাটো হৈছে কি নিজে নিজে কাম কৰিব নিজে হাতেদি যি ইনকাম কৰে সেনেকে খাব আৰু পাৰে যদি মাইনা সেনেকে স্বাৱলম্বী হব আৰু তাৰমানে সেইটোৱে উদ্দেশ্য আৰু তাৰমানে আপুনি মই যদি এক টকা বেছি দিওঁ সেইটো নহব নলয় তো মানে কি কম আৰু এতিয়া প্ৰথমতে আমি ইফালে দোকানখনৰ পৰা আমি কিবা কিবি ল'ম অভিজিত তুমি কি ল'বা তুমি লাড়ু ল'বা তো এই বয়াম লাড়ু মোক গোটেই দিয়া এইটো বয়াম দিয়া এইটো দিয়া গোটেইকেইটাই দিয়া লাড়ুকেইটা গোটেই লাড়ু দিয়া আমাক আমি গোটেই লাড়ু ল'ম খুড়ি ক'লে যে গোটেইকেইটা বয়াম বোলে ল'ব নালাগে এটা বয়াম থাকিব দিছে খুড়ি কাৰণটো কি আলহী চালহী আহিব নেকি হয় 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 তাৰমানে খুড়ীৰ উদ্দেশ্যটো হৈছে কি ধৰক আমি পইচা দিয়ে নিম তথাপিতো খুড়ীৰ কথাটো হ'ল এক বয়াম থৈ যাওঁ যাতে দুই এটা মানুহ আহি ন খাব পায় সেনেকুৱা আৰু কোনো হয় হয় তোক সোধা হৈ যাব হয় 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 তো ঠিক আছে খুড়ী যিটো কয় সেইটোৱে হ'ব আৰু ইয়াতে বিচনী তিনিখন দেখা পাইছোঁ তিনিখন গোটেইখন বিচনী দিলেই হ'ল বিচনী গোটেইখনে ল'ম মই তো আৰু ঝাৰু আছে ঝাৰু যদি নিব পাৰোঁ বাইকত ঝাৰু ল'ম কেইবাটমান মই ওচৰৰ ওপৰত ৰঙালাওটো লৈ যাম ৰঙালাও আছে ইয়াতে এটা মই ৰঙালাও খাই ভাল নাপাওঁ তথাপিতো মই আজি ৰঙালাও লৈ যাম গাইজ কি কৰিম তো খুড়ী আমাৰ হাতত বেলেগ প্ৰচেছ নাই এইখিনিয়ে আৰু আমি কিনি হ'লেও নি খুড়ী হাতত যদি পাৰোঁ চৰপতো খাম গাইজ চৰপতো ইয়াতে চৰপতো আছে আমি চৰপতো খাম তো কি কম মানে আপোনালোকে এতিয়া খুড়ী আপোনালোকে ধৰছ আমি যে আজি আহিছোঁ একোতো বেয়া পোৱা নাই বেয়া পোৱা নাই হয় বেয়া পোৱা নাই তো খুড়ীহঁতে বেয়া পোৱা নাই আৰু যদি কোনোবা ধৰক এনেকুৱাকৈ আহি
আপোনালোকৰ তাতে যদি এখন মাতি যায় আপোনালোকে বেয়াটো নাপায়? আমি মানুহ বেয়া নাপাওঁ। হয়, এইটো কাৰণ আপোনালোকে গমে পাইছে, এইটো হৈছে আজিকালি ছচিয়েল মিডিয়া বুলি কয়, ধৰকচোন আজিকালি নেটত ভাইৰেল হৈ যাব মোৰ ভিডিঅ'টো, হয়তো কোনোবাই চাব। তো গতিকে খুৰী কৈছে যে ইয়াতে আহিলে কোনো বেয়া নাপায়, আপোনালোকে যদি আহে এবাৰ আহিব পাৰে ইয়াতে, খুৰী হাতত তাতে একবাৰ ৰখি কিনে কিবা এটা কিনি লৈ যাওক। এইটো কথা কৈ দিছোঁ আপোনালোকক, কোনো ধৰণৰ কিন্তু কোনো ধৰণৰ এটা এক টকা এটা বৰঙণি বা এনে বিনা কাৰণত কোনো এটা পইচা এক টকা এটাও এক নৈয়া এটাও নলয় ঘূৰাই। তো যি নহওক ইয়াৰ পৰা অতি সোনকালে মানে যিটো কণ্ডিশ্যন আছে খুৰাহাতে, যেনেকৈ যিটো উপায়েৰে খুৰাহাতে মানে মানে ইয়াৰ পৰা মানে আগবাঢ়ি যাব পাৰে, সেইটোৰ কাৰণে মই মানে যি নহওক মোৰ ফালৰ পৰা বহুত মানে কিবা থাকিল, খুব বেছা থাকিল, খুৰাহাতে আগবাঢ়ি যাওক, খুৰাহাতে নিজৰ প্ৰচেষ্টাত নিজৰ কৰ্মৰ দ্বাৰাই যেনেকৈয়ে নহওক খুৰাহাতে বহুত মানে আগবাঢ়ি যাওক, নাম কৰক এনেকুৱাকৈ। মই এইখিনিয়ে মানে কিবা ৰাখিছোঁ আৰু মানে এতিয়া আমি কিবা কিবি ল'ম। এ চাওক মাইনাই লাড়ু বান্ধি আছে, পুৰা পেকিং কৰি আছে ইয়াতে, আমি লাড়ু চাড়ু গোটেই লৈ ল'লোঁ, এয়া দুটা টোপলা ল'লোঁ এইফালে, আৰু মাইনাক গোটেইকেইটা লাড়ুৱে ভৰাব দিছোঁ। তো মানে এই লৈ যাওঁ আৰু, আমি কি কৰিম আৰু, আৰু তামোলো খাই যাম গাইছ, তামোলো আছে, তামোল খাই যাম। শিখৰ কিন্তু ইয়াতে নাই দেই, শিখৰ নাই ইয়াতে, শিখৰ নাপাব, ধপাজাতীয় বস্তু নাই, খালি কি অসমীয়া মানুহ যিহেতুকে তামোলটো খায় আৰু, সেইকাৰণে ৰাখিছে চাগে ন খুৰী? তো খুৰী মানে হয় হয়, তামোলখন আৰু আমাৰ অসমীয়াৰ প্ৰাণৰো প্ৰাণ গমেই পায় এইটো পৰম্পৰাগত, তো গতিকে তামোলখন ৰাখিছে, আৰু বাকী ধপাত মানে সেনেকুৱা চিগাৰেট চিখৰ কোনো ধৰণৰ বস্তু ইয়াতে নাপাব, বেয়া বস্তু বিচাৰি ইয়াতে নাহিব, খোলা কথা। যদি ভাল বস্তু খাব ইচ্ছা আছে একদম ভাল বস্তু, তেতিয়া ইয়াতে আহিব, ধুনীয়া বস্তু বনাই থোৱা আছে, একদম লাড়ু পিঠা গোটেইখিনি পাব, মানে বহুত ভাল লাগিল। পেৰা পেৰাও বনাই বোলে, পেৰাও বনাই মাইনাটো, মাইনাটো এনেকুৱা এটা মই আশীৰ্বাদ কৰিছোঁ, এনেকুৱা এটা দৰা পাওক, মাইনা বিয়া হ'বনে, এই বিয়া হ'ব মাইনাই, এনেকুৱা এটা ধুনীয়া দৰা পাওক, মাইনাৰ জীৱনটো যাতে একদম মানে শান্তিত থাকিব পাৰে গোটেই জীৱনটো, আশীৰ্বাদ কৰিছোঁ মাইনাক, মোৰ চাই বহুত সৰু বয়সত, ভণ্টিৰ বয়স, তো গতিকে এইখিনি আশীৰ্বাদ কৰিছোঁ, তাই মানে ভৱিষ্যতে ভাল হওক, এইখিনি কামনা কৰিছোঁ। তো কি ক'ম আৰু, এয়ে আৰু গ'ল, এতিয়া আমি চৰপাত খাম গাইছ, এইফালে মাইনাই চৰপাত বনালে, আৰু এইফালে খুৰা আৰু এটা সুন্দৰ ধুনীয়া ৰঙালাও আনি দিছে, আমি এইটো ৰঙালাও লৈ যাম, তো এইটো ৰঙালাও লৈ যাব লাগিব, এতিয়া খুৰাই আনি দিছে, আৰু এতিয়া প্ৰথমতে একাপ চৰপাত খাই লওঁ। খুৰা একাপ চৰপাত খাবনে আপুনি? মই এতিয়া নাখাব নোৱাৰো, মোৰ পেটত ভোক আছে। আপুনি আপুনি নাখায়? তো আমি একাপ একাপ খাই লওঁ আৰু, তো চৰপাত ভোক লাগিলে চৰপাত খাব নোৱাৰি, বঢ়িয়া বঢ়িয়া বনাইছে, তো যি নহওক চৰপাতখিনি খাই লওঁ। বহুত সময় কথা পাতিলো খুৰাৰ লগত, কিন্তু খুৰা নামটো এতিয়ালৈকে সোধা নাই, মই খুৰা নামটো জনাবচোন, ধুনীয়া নামটো আপোনাৰ। মোৰ নাম শ্ৰী ৰণেন্দ্ৰনাথ শৰ্মা। ৰণেন্দ্ৰনাথ শৰ্মা, তো খুৰাৰ নাম গম পালো, ৰণেন্দ্ৰনাথ শৰ্মা, আৰু খুৰীৰ নামটো জানি ল'ম দিয়ক আমি। হা, মৃণালিনী দেৱী, ৱা কি সুন্দৰ নাম, মৃণালিনী সুন্দৰ নাম, একদম বঢ়িয়া নাম, মাৰ নামটো সুন্দৰ, আৰু মাইনাৰ নামটো কালি মনত আছিল ৰবা, কি নাম আছিল তোমাৰ? হৰ্ষিতা দেৱী। তো মাইনাৰ নাম হৰ্ষিতা দেৱী, তিনিটা পৰিয়াল একদম সৰু পৰিয়াল, তো নামকেইটা জানি ল'লোঁ আৰু। তো ফ্ৰেণ্ড মই জাগা খুৰাৰ একদম অৰিজিনেল ঠাইখিনি মই বালিলেচা বুলি ভাবিছিলোঁ, কিন্তু বালিলেচা নহয় খুৰাৰ, কি জাগাখিনি পাৰফেক্ট? গাঁও বৰমুৰিকণা। বৰমুৰিকণা, তো খুৰাৰ গাঁওখনৰ নাম হৈছে বৰমুৰিকণা, যিটো এইখন দলংখনৰ নাম, এইখন এইটো কি নদী আছিল? পাগলদিয়া নদী। পাগলদিয়া নদীৰ ওপৰত দলংখন আছে, আমাৰ এইফালৰ পৰা যদি আহে আপুনি তামোলপুৰৰ পৰা, পাগলদিয়া নদীটো এইফালৰ পৰা পাৰ হ'ব নালাগে, হয় হয় গৌ পূজা চক এটা আছে, হয় এইফালে তাতে ৰখি কিনে আপুনি সুধিলে কৈয়ে দিব মোটামুটি এইখিনি জাগাত। পাগলদিয়া নদীৰ যিটো দলং আছে তাকে গিলে আহিলে একদম লাগি আছে ঘৰটো, মোটামুটি মাথোৱাৰীটোৰ কাষতে একদম। তো খুৰাৰ মানে কিবাটো দেখা পায় আপোনাৰ নাভাবে, খুৰাৰ বয়স একদমেই কম, কিন্তু বহুত কম, 50ও বোলে হোৱা নাই খুৰাৰ বয়স এতিয়ালৈকে, 50 বছৰ হোৱা নাই, এইটো মানে দুখ কষ্টৰ অভাৱত আজি মানে দেহাৰ এইটো গঠন লাগিছে। 1972 চনৰ 6 নৱেম্বৰত আপোনাৰ জন্ম, তো গাইজ 1972 চনৰ 6 নৱেম্বৰত খুৰাৰ জন্ম। আমাৰ জুবিন, জুবিন ভাইৰ লগৰ, জুবিন অলপমান সৰু আপোনাতকে, জুবিন দা আপোনাৰ, আপুনি যদি ভিডিঅ'টো কিবা কাৰণত যদি দেখা পায় তো জানি লওক খুৰাই আপোনাৰ আপোনাৰ অলপহে ডাঙৰ বোলে কিবা চামথিং, তো মানে কি ক'ম, একে লগৰে বুলি ক'ব লাগিব। তো যি নহওক খুৰা আপোনালোকৰ ইয়াতে আহি বহুত বেছি ভাল লাগিল, যদি আপোনাৰ মনত যদি কিবা দুখ দিছোঁ মোক ক্ষমা কৰিব, দুখটো দিয়া নাই খুৰা, তো খুৰাক মানে বহুত বেছি ধন্যবাদ দিছোঁ খুৰাই এখিনি সময় দিলে আমাক, আৰু খুৰাই ক'লে যে আমি অহাৰ ফলত বোলে খুৰাৰ একো অসুবিধা হোৱা নাই, তো গতিকে বহুত বেছি ভাল লাগিল। তো খুৰী এটা কথা এইফালে আহকচোন, আপুনি আপোনাক মই এটা প্ৰশ্ন কৰিম আৰু লাষ্টত, যিহেতুকে খুৰী আপুনি ধৰকচোন আপুনি কান্দিলে মই সেইটো কাৰণে অলপ দুখ পাইছোঁ, কিন্তু আপুনি মই কিবা আপোনাক আঘাতটো দিয়া নাই? হয়, তো গাইজ মই তাৰমানে থাকোঁতে খুৰী কান্দি দিলে, তো গতিকে মোৰ এনেকুৱা এটা মনত প্ৰশ্ন হৈ আছিল যে মই কিবা দুখ দিলোঁ নেকি, হয় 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 হয়, তো খুৰীৰ অতীতৰ কিছুমান এনেকুৱা কথা কিছুমান মনত পৰি কিনে কান্দিছে, গতিকে গাইজ গমে পালে আমি আগবাঢ়ি যাব লাগিব, হয়
তো এনেকুৱা আমাৰো জীৱনত এনেকুৱা হৈ আছে দিয়ক সঁচা কথা এইবিলাক মানুহে আপুনি উঠি যাব আপোনাক পিছফালৰ পৰা টানি থকা মানুহ আছে আৰু আপোনাৰ হাতখন ধৰি আগবঢ়াই লৈ অহাও মানুহ আছে তো গতিকে আপুনি যদি জীৱনত যদি আগবাঢ়িব যাব খোজে এইবিলাক যিবিলাক আছে বেয়া বস্তুবিলাক আপুনি চাইড কৰি পেলাই দিব লাগিব আৰু ভাল বস্তুবিলাক আদৰি কিনে লৈ কিনে আপুনি আগবাঢ়িব লাগিব তো এনেকুৱাকৈ জীৱনত আগবাঢ়িলে সদায় সফল হ'ব তো যি নহওক ইয়াতে আহি বহুত বেছি ভাল লাগিল খুৰাক আৰু এবাৰ ধন্যবাদ দিছোঁ খুৰীকো ধন্যবাদ দিছোঁ আৰু মইনাজনীকো বহুত বেছি ধন্যবাদ দিছোঁ হয় হয় তো গাইছ এটা কথা অনুৰোধ জনাইছোঁ আপোনালোকক প্লিজ আপোনালোকে এনেকুৱা শ্ৰেণীৰ মানুহবিলাকক ঠাট্টা নকৰিব দুখ নিদিব ঠাট্টাত মানে মস্কৰা যিকোনোৱে বেয়াবিলাক নকৰ নকৰিব বহুত বেছি অন্তৰত আঘাত পায় এনেকুৱা মানুহৰ কথাটো বাদ দিয়ক না আমাৰ নিচিনা মানুহে আমি বহুত বেয়া পাওঁ এনেকুৱা কথা ক'লে তো গতিকে এইখিনি নকৰিব আপোনালোকে সকলোৱে মৰমত থাকক মৰম কৰক আহক এবাৰ খবৰ লওক খুৰা খুৰীহঁতৰ আৰু এটা কথা মই বাৰে প্ৰতিয়ে কৈছোঁ যে খুৰাই কোনো ধৰণৰ এটা টকা এটা টকাও বেছি এনেই কোনো দান নলয় কিন্তু আপোনালোকে আহক নিজৰ কিবা যদি পচন্দ লাগে ইয়াৰ পৰা কিনি লৈ যাওক তেতিয়াহ'লে খোজাই খুৰাই ৰাজি আছে মানে আমিও সেইটোৱে এতিয়া কিবা অলপ লৈ যাম ইয়াৰ পৰা আপোনালোকে গমেই পাইছে তো বহুত বেছি ধন্যবাদ আৰু মানে ইয়াৰ পৰা আজি বিদায় লৈছোঁ সকলোকে আৰু এটা সুন্দৰ ভিডিঅ'ত লগ পোৱাৰ আশাৰে তো ইমান এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক ডিম্পু বৰুৱাইটো বনালে আৰু ময়ো বনালোঁ তো কেনেকুৱা হয় নাজানো তো আপোনালোকে এনেকুৱাকৈ শ্বেয়াৰ কৰক কথাখিনি যাতে গম পায় অসম চৰকাৰলৈকেও যায় গোটেইখিনি যায় খুৰাই লয় নলয় সেইটো পিছৰ কথা আমি ক'ব নাযাওঁ কিন্তু আমাৰ হিচাপত এইটো বস্তুটো শ্বেয়াৰ হ'ব লাগে গোটেই মানুহে গম পাব লাগে তো এইখিনিয়ে আৰু আপোনালোকলৈ অনুৰোধ এনেকুৱাও যে মানুহ আছে আজিৰ দিনতো তো মানে কি ক'ম আৰু যদি আপোনালোকৰ যদি নিজৰ জাতিৰ প্ৰতি মৰম আছে মৰম ভালপোৱা আছে নিজৰ মানুহখিনিৰ প্ৰতি তো শ্বেয়াৰ কৰক প্লিজ বহুত বেছি ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক আপোনালোকে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰক বস্তু আৰু আগলৈ সুন্দৰ ভিডিঅ' এটাত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ বাই বাই তো জয় আই অসম ধন্যবাদ।